সুপ্ৰভাত প্ৰিয়দৰ্শকসকল পোনপ্ৰথমে আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ আজি হৈছে অসমীয়াৰ ঊনৈছশ ছয়চল্লিছ শকাব্দৰ আঘোণ মাহৰ এঘাৰ তাৰিখ বুধবাৰ আৰু আজি ইংৰাজী হৈছে দুহেজাৰ চৌব্বিছ চনৰ নৱেম্বৰ মাহৰ সাতাইছ তাৰিখ পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ দ্বাদশী তিথি অহৌৰাত্ৰ চলি থাকিব আজি নক্ষত্ৰ হৈছে চিত্ৰা নক্ষত্ৰ অহুৰাত্ৰ চলি থাকিব আজি সূৰ্যোদয় সময় হৈছে ৰাতিপুৱা পাঁচ বাজি চৌৱন্ন মিনিট পঞ্চল্লিছ ছেকেণ্ডত আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি চাৰি বাজি আঠাইছ মিনিট পাঁচ ছেকেণ্ডত আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্মৰাশি হ'ব কন্যাৰাশি শুদ্ধ বৰ্ণ মথা বৈশ্যবৰ্ণ হ'ব দেৱাৰীকণ বাঘৰ অস্থি বায়ু যোগ হ'ব অষ্টোত্তৰীমতে বোধৰ ৰখা আৰু বিংশোত্তৰীমতে মঙ্গলৰ ৰখা লাভ কৰিব কিন্তু ৰাতি ছয় বাজি তেৱন্ন মিনিট যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে তোলাৰাশি বৈশ্যবৰ্ণ আৰু বৰুণ যোগ হ'ব আজি আদ্য ঋতু হ'লে পোন্ধৰ দিনীয়া বেচা যুগ পাব আজি ৰাহুকাল চলি থাকিব দিনৰ এঘাৰ বাজি ন মিনিটৰ পৰা বাৰ বাজি ঊনত্ৰিছ মিনিটলৈ গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভকামৰ আৰম্ভণি নকৰিব কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয় তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে দিনৰ বাৰ বাজি পঁচপন্ন মিনিটৰ পৰা দুই বাজি এঘাৰ মিনিটলৈ গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰা আৰু যিকোনো ধৰণৰ বয় বস্তু ক্ৰয় কৰাটো আপোনালোকৰ বাবে অত্যন্ত লাভদায়ক হৈ পৰিব আজি দেশ হ'ল থাকিব উত্তৰ দিশত গতিকে পৰালৈ উত্তৰ দিশত যাত্ৰা নকৰিব অৱশ্যে অত্যন্তভাৱে যদি সেই দিশতে ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈয়ো আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ আৰু যদি আজি পোন প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকানটো দবাই অল কৰি ৰাখিব তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব প্ৰথমে মেখৰাশিৰ পৰা আৰম্ভ কৰিছোঁ মেখৰাশিৰ ব্যক্তিসকলৰ আজি ঘৰৰ পৰা বাহিৰত থাকিবলৈ বেছি মন যাব খেলা ধূলা কৰিবলৈ আপোনাৰ আজি মন যোৱা দেখা যাব আজি গোটেই দিনটোৰ ভিতৰতে আপোনাৰ ধন লাভৰ ধন প্ৰাপ্তিৰ সম্ভাৱনা প্ৰবল দেখা পোৱা গৈছে ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা ধন মেনেজ হ'ব আজি মানসিকভাৱে শান্তিও লাভ কৰিব কিন্তু কাজিয়া পেচাল মতভেদে অকণমান আপোনাৰ দৈনন্দিন জীৱনৰ কাম কাজত খেলি মেলি লগাব পাৰে গতিকে যিমান পাৰে কাজিয়া পেচালৰ পৰা কিছু দূৰত থাকিব প্ৰেম সম্বন্ধৰ ফালৰ পৰাও আজি দিনটো অত্যন্ত সুখময় দেখা গৈছে আজি নিজৰ ক্ষমতা আপুনি দেখুওৱাৰ নতুন নতুন সুবিধা লাভ কৰিব গতিকে আপোনাৰ যদি কৰ্ম দক্ষতা কৰ্ম কৌশলতা আছে সেই দক্ষতাই আপুনি নিজৰ ক্ষমতাবোৰ দেখুৱাব পাৰিব সকলোকে সোনকালে এওঁলোকে বিশ্বাস কৰি লোৱাও দিনটোত দেখা যাব গতিকে কোনোবা ব্যক্তিক সোনকালে বিশ্বাস কৰাৰ বাবেই হয়তো আপোনাক ঠগাব পাৰে গতিকে গুৰুত্ব ৰাখিব কিছু আজিৰ দিনটোত বিবাহিতসকলৰ ঘৰত কিবা নতুন সম্পত্তিৰ আগমন হ'ব আজি বিদ্যাত বৰ বিশেষ মন নবহিব যিখিনি পঢ়িম বুলি ভাবিব তাতকৈ হয়তো আপুনি কম সময় আজি পঢ়িবলগীয়া হ'ব পাৰে বেছি সময় পঢ়িব বিচাৰিলেও আপুনি কিবা ক্ষেত্ৰত ব্যস্ত হোৱাৰ বাবে পঢ়া শুনাৰ পৰা দূৰত্ব বাঢ়িব অন্য সকলো দিশত হ'ব আজিৰ দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব পাঁচ আৰু শুভ ৰং হ'ব সেউজীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব ৰাখি বিষৰাশী ব্যক্তিসকলৰ আজি স্বভাৱ চৰিত্ৰত কিছু বিনম্ৰতা আহিব গতিকে আপোনাক খুব শান্ত সিষ্ট আৰু কিছু সৎ স্বভাৱৰ ব্যক্তিত্ব আপোনাৰ ভিতৰত আহিব কিন্তু যদি আপুনি ক'ৰবাৰ পৰা ধনৰ আদান প্ৰদান কৰে তেতিয়াহ'লে আপোনাৰ বিশেষ লাভৰ যুগ দিনটোত দেখা পোৱা গৈছে পৰিয়ালত কিবা কথা মতভেদ হোৱাৰ সম্ভাৱনা অকণমান দেখা গৈছে গতিকে কিছু গুৰুত্ব ৰাখিব প্ৰেমৰ ক্ষেত্ৰত এই ৰাখি ব্যক্তিসকলে প্ৰিয়জনৰ ওচৰত আজি ক্ষমা খুজিবলগীয়াও হ'ব পাৰে কিন্তু কাম বনতো অকণমান কমকৈ মন বহিব বিশেষকৈ কাম বন কৰিব গ'লে হয়তো অন্য কিবা কথাই আপোনাৰ মনত কিছু ধৈৰ্য কম কৰি তোলা দেখা যাব কিন্তু বয়সস্থ ব্যক্তিসকলৰ দিনটো আজি আনন্দ ফূৰ্তিৰ মাজেৰে পাৰ হ'ব আজিৰ দিনটোত এই বিষৰাশী ব্যক্তিসকলে পুৰণা বন্ধুৰ সৈতে যোগাযোগত থকাও দেখা যাব আজি প্ৰিয়জনেও অকণমান খং কৰিব পাৰে কিবা কথাত অকণমান খং ৰাগ প্ৰিয়জনৰ বাঢ়িব পাৰে কিন্তু ঘৰত আপোনাৰ আজি আপুনি যি ক'ব সেই কথাবোৰ সকলোৱে মানি চলিব আপোনাৰ ঘৰত প্ৰভুত্বতা থাকিব বাকী শিশুৱে অকণমান দিনটো আমনি কৰিব পাৰে এনে কোনো শিশু আপোনাৰ ওচৰলৈ আহিব যি শিশুৱে আপোনাক সঘনাই আমনি কৰি থাকিব বাকী সকলো দিশত হ'ব আজি দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব চাৰি আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব মিথুন ৰাশি মিথুন ৰাশি ব্যক্তিসকলৰ আজি ঘৰুৱা কাম বনত মন নপঢ়িব বাহিৰৰ কাম বন কৰিবলৈ আপোনাৰ ইচ্ছা যাব বাহিৰত ঘূৰা ফুৰা কৰিবলৈও আপোনাৰ আজি ইচ্ছা যোৱা দেখা যাব আজি এই ৰাখি ব্যক্তিসকলে কিবা নহয় কিবা কথা গোপনীয় কথা আনৰ গম পোৱা দেখা যাব গতিকে আনৰ গোপনীয় কথাবোৰ আপুনি জানিব পাৰিব ধন আপোনাৰ হাতত বৰ বিশেষ নাথাকিব সঞ্চয় কৰিম বুলি ভাবিও আপুনি খৰচ আজি ক'ৰবাত নহয় ক'ৰবাত কৰিব লাগিব গতিকে সঞ্চয় সিমান আপোনাৰ হাতত নহ'ব বন্ধুত্বৰ ক্ষেত্ৰখন যথেষ্ট শুভ কিয়নো বন্ধুৱে আজি প্ৰয়োজনীয় সময়ত আপোনাক সহায় সহযোগিতা কৰিব প্ৰেম সম্বন্ধৰ ক্ষেত্ৰত আপুনি প্ৰিয়জনক কিবা কথা আজি বুজাবলগীয়াও হোৱা দেখা যাব কিন্তু এই ৰাখি ব্যক্তিসকলৰ সামাজিক কামত অংশগ্ৰহণ সমাজৰ প্ৰত্যেকগৰাকী ব্যক্তিৰ সৈতে আপোনাৰ কিছু সম্বন্ধ সুন্দৰ হৈ পৰা দেখা যাব আজি কাৰোবাক আপুনি উপদেশো দিবলগীয়া হ'ব পাৰে কোনোবা ব্যক্তি আপোনাৰ ওচৰলৈ উপদেশ বিচাৰি অহাও দেখা যাব দিনটোৰ শেষৰ ভাগখিনি আপোনাৰ অৱশ্যে অকলে থাকিবলৈ মন যাব এই ৰাখি ব্যক্তিসকলৰ আজি দিনটোত নিজৰ ব্যক্তিত্বৰ বাবেই আপুনি সমাজত মান সন্মান প্ৰতিষ্ঠা আজি লাভ কৰিব কোনোবা ব্যক্তি নিমন্ত্ৰণো আজি দিনটোত দিব পাৰে বিশেষকৈ আলহীৰ ঘৰলৈ আপুনি আজি যাবলগীয়া হোৱা দেখা যাব বিদ্যাতিৰে সেই ব্যক্তিসকলে নিজে যি ভাল পায় সেই বিষয়েহে অধ্যয়ন কৰা দেখা যাব আনে জোৰ কৰিলে পঢ়া শুনাত বৰ বিশেষ ভাল নোপোৱা বিষয়টো পঢ়িব ইচ্ছা নকৰে বাকী সকলো দিশত শুভ দিনটোৰ বাবে আজি বিশেষকৈ শুভ সংখ্যা থাকিব দুই আৰু শুভ ৰং হ'ব বগা লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব কৰ্কট ৰাশি কৰ্কট ৰাশিৰ ব্যক্তিসকল আজি শাৰীৰিকভাৱে খুব সুস্থ সবল হৈ পৰা দেখা যাব বিগত দিনৰ তুলনাতো আজি স্বাস্থ্যত আপোনাৰ সবলতা আহিব লগতে যদি আপুনি ক'ৰবাত পূৰ্বতে ধন সঞ্চয় কৰি থৈ দিছিল সেই সঞ্চয় আজি আপোনাৰ কামত আহিব আজি খোলা মনেৰে সকলোৰে সৈতে কথা বতৰা কোৱা দেখা যাব গতিকে মনত এওঁলোকে কথাবোৰ ৰাখিব নোৱাৰে খুব খোলা হৈ কথা কোৱা দেখা যাব আজি পৰিয়ালৰ সকলো ব্যক্তিয়ে আপোনাক সমৰ্থন কৰিব যিকোনো কামতে যিকোনো ক্ষেত্ৰতে পৰিয়ালৰ সদস্যসকলে আপোনাক সমৰ্থন কৰিব প্ৰেম সম্বন্ধত এই ৰাখি ব্যক্তিসকলৰ গভীৰতা আহিব গতিকে প্ৰেমত কিছু মতলীয়া হৈ থকাও দেখা যাব আৰু কৰ্মক্ষেত্ৰত আপুনি ভাল প্ৰদৰ্শন আজি দেখুৱাব পাৰিব আপুনি যি কাম কৰিব সেই কাম সকলোৰে আজি প্ৰিয় হৈ পৰিব আপোনাৰ দায়িত্ব আজি বাঢ়িব আপুনি যিকোনো কাম যিকোনো ক্ষেত্ৰত দায়িত্ব লৈ কৰিব লাগিব কিন্তু অধিক সময় আপোনাৰ কৰিব নলগীয়া কামত ব্যস্ত হোৱা দেখা যাব যিখিনি কাম কৰিব গৈছে সেইখিনি সৎ কাম কৰিব কিন্তু অবাবত সময় ব্যয় হোৱাৰ সম্ভাৱনাও আজি যথেষ্ট দেখা পোৱা গৈছে সন্ধিয়া আপুনি যি কৰিম বুলি ভাবি আছে সেই কাম বনবোৰ অকণমান অৱশ্যে সাল সলনি হ'ব সন্ধিয়াৰ কাম বনবোৰ হয়তো আপুনি অহা কাইলৈ কৰিবলৈ থৈ দিবলগীয়া হ'ব পাৰে বাকী বিদ্যাত আজি কিছু এই ৰাখি ব্যক্তিসকলে একেৰাহে পঢ়িব দিলে এওঁলোকৰ মন সিমান নবহিব গতিকে কম সময় খুব অতি কম সময়হে এওঁলোকে পঢ়া শুনা কৰা দেখা যাব বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব ছয় আৰু শুভ ৰং হ'ব গোলপীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব এইবাৰ আহিছোঁ সিংহৰাশিলৈ সিংহৰাশি ব্যক্তিসকলে আজি ভৱিষ্যতৰ চিন্তা অকণমান বেছিকৈ কৰা দেখা যাব লগতে যদি ঘৰত আপোনাৰ কোনোবা কনিষ্ঠ নতুবা জ্যেষ্ঠ ভাতৃভগ্নী আছে তেওঁলোকৰ বিবাহৰ আলোচনা নতুবা বিবাহৰ প্ৰস্তাৱ আজি ঘৰত আহিব পাৰে লিখা পঢ়াত বেছিকৈ ব্যস্ত থকা দেখা যাব গতিকে দিনটোত পঢ়া শুনা কৰিব লাগিব পঢ়া শুনাত ব্যস্ত আপুনি থাকিব লাগিব কিন্তু ভূমি সম্পত্তি যদি আপুনি বিক্ৰী কৰিম বুলি ভাবি আছে আজিৰ দিনটোত সেই ক্ষেত্ৰৰ ফালৰ পৰা দূৰত থকাই ভাল হ'ব জীৱনসংগীয়ে আপোনাক আজি সম্পূৰ্ণ ছাপৰ্ট কৰিব আজি অকণমান সমস্যাটো প্ৰিয়জনে আপোনাক সেই সমস্যা সমাধান কৰি দিয়া দেখা যাব কিন্তু যি কাম কৰিব এই ৰাখি ব্যক্তিসকলে সেই কাম মন দি কৰা দেখা যাব মন পুতি কাম কাম মনবোৰৰ এওঁলোকে কৰা দেখা যাব আৰু সকলোৰে পৰা এওঁলোকে মৰম চেনেহ লাভ কৰিব আজি দিনটোত কমিউনিকেশ্যন সকলোৰে সৈতে খুব সুন্দৰ হৈ পৰিব আৰু নিজৰ ক্ষমতা নিজৰ দক্ষতাৰ বাবে সমাজত আপুনি প্ৰভাৱশালী হৈ পৰিব আৰু জীৱনসংগীয়ে অৱশ্যে কিবা কথাত আপোনাক আপোনাৰ সন্মান হানি কৰাৰ সম্ভাৱনা অকণমান দেখা গৈছে আপোনাক প্ৰিয়জনে সিমান আজি সন্মান নকৰিব গতিকে অকণমান গুৰুত্ব ৰাখিব আজি দিনটোত এই ৰাখিৰ ব্যক্তিসকলে যি কাম কৰিব সেই কাম বনবোৰ অকলে কৰিব লাগিব আনৰ চাপৰ্ট অবিহনেই আপুনি আজি কাম বন কৰিব লাগিব কিন্তু মাতৃয়ে আপোনাক মৰম চেনেহ কৰিব মাতৃৰ পৰা আপোনাৰ মৰম চেনেহ চাপৰ্টৰ সম্ভাৱনা প্ৰবল দেখা পোৱা গৈছে দিনটোত আজি বিশেষকৈ সকলো দিশত শুভ আৰু শুভ সংখ্যা থাকিব চাৰি আৰু শুভ ৰং হ'ব ঘিউ বৰণীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব কন্যাৰাশি কন্যাৰাশি ব্যক্তিসকলৰ আজি আকৰ্ষণীয়তা বাঢ়িব আপোনাৰ সমাজত খুব কথাবোৰ ৰ'ব আপুনি যি ক'ব সেই কথাবোৰ সকলোৱে মানি চলিব আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা বিগত দিনৰ তুলনাত আজি আপোনাৰ ধন হাতত পৰ্যাপ্ত পৰিমাণে থাকিব ধনৰ সিমান অভাৱ নহয় পাৰিবাৰিক ক্ষেত্ৰত আজি নতুনত্ব অহাৰ সম্ভাৱনা প্ৰবল দেখা পোৱা গৈছে নতুন কিবা খবৰ অহাৰো আজি সম্ভাৱনা পৰিয়ালত দেখা পোৱা গৈছে এই ৰাখিৰ ব্যক্তিসকলে আজি কোনোবা অচিনাকি ব্যক্তিকো সহায় কৰা দেখা যাব প্ৰেম সম্বন্ধৰ ক্ষেত্ৰত এওঁলোকে প্ৰিয়জনৰ মতেই চলা দেখা যাব কৰ্মক্ষেত্ৰত কিন্তু আপুনি আজি কিবা ভাল খবৰ লাভ কৰিব ভাল কৰ্মই আপোনাক আজি ভাল খবৰো দিব দিনটোত আৰু সকলো সমস্যা আপুনি হাঁহিমুখে সমাধান কৰিব পাৰিব কিন্তু আপুনি সেই সিদ্ধান্তবোৰ সঠিকভাৱে যদি লয় তেতিয়াহ'লে আপোনাৰ দিনটো সকলো পক্ষে শুভ আৰু মংগলময় হৈ পৰিব গতিকে যিকোনো কাম আপুনি লাহে ধীৰে কৰাটোহে ভাল হ'ব খৰটকীয়াকৈ কৰিলে আপোনাৰ সিদ্ধান্তবোৰ ভুল হ'ব পাৰে গতিকে লাহে লাহে কৰিলে আপোনাৰ সকলো কামত সকলো ক্ষেত্ৰত আপুনি আগবাঢ়ি যাব পাৰিব ৰাজ সাহাৰ্য প্ৰাপ্তিৰো যোগ দেখা গৈছে চৰকাৰীভাৱে আজিৰ দিনটোত আপোনাৰ কিবা লাভ হোৱাৰ সম্ভাৱনা যথেষ্ট দেখা পোৱা গৈছে বিদ্যাত কিন্তু কমকৈ মন বহিব বাকী সকলো দিশত শুভ আজিৰ দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব দুই আৰু শুভ ৰং হ'ব বগা লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব তোলাৰাশি তুলাৰাশিৰ ব্যক্তিসকলৰ আজি আত্মবিশ্বাস প্ৰবল বৃদ্ধি পাব আজি ধন আগমনৰ সম্ভাৱনাও প্ৰবল আছে কেইবাটাও দিশৰ পৰা আপোনাৰ হাতলৈ ধনৰ আগমন হ'ব আৰ্থিক সমস্যাবোৰ আজি কিছু এওঁলোকৰ দূৰ হ'ব অৱশ্যে ঘৰৰ দায়িত্ব আপুনি বাঢ়ে ল'ব লাগিব ঘৰৰ বিভিন্ন প্ৰকাৰৰ দায়িত্ব আপোনাৰ ওপৰত আজি বৃদ্ধি পাব প্ৰেমৰ ফালৰ পৰা ৰোমাণ্টিক ভাৱত দিনটো অতিবাহিত হ'ব প্ৰিয়জনৰ সৈতে সম্বন্ধত মধুৰতা আহিব আজি প্ৰিয়জনে আপোনাৰ অপেক্ষা কৰি থকাও দেখা যাব যদি আপুনি নতুনকৈ কৰ্মৰ সন্ধানত ক'ৰবাত যাম বুলি ভাবি আছে বায়'ডাটা দিবলৈ ইণ্টাৰভিউ দিবলৈ যদি যাম বুলি ভাবি আছে যাব পাৰে তেনেক্ষেত্ৰৰ ফালৰ পৰা দিনটো আজি অতি শুভ দিন বন্ধুত্বৰ ক্ষেত্ৰত সিমান সময় দিব নোৱাৰিব আপুনি হয়তো বন্ধুক সময় দিব নোৱাৰাৰ বাবে বন্ধুৱে অকণমান খং কৰিব পাৰে কিন্তু ফাঁচি থকা কাম বনবোৰ আজি হৈ উঠাৰ সম্ভাৱনাও প্ৰবল আছে মনৰ আশাবোৰ পূৰণ হ'ব ভাবি যি যি কথা ভাবি আছে সেই ভাবি থকা কথাবোৰ আপোনাৰ আজি হৈ পৰিব পৰিয়ালত অকণমান সৰু সুৰা অসুবিধাই দেখা দিব পাৰে হয়তো পৰিয়ালৰ হৈ যদি আপুনি কিবা কাম কৰিব যায় সেই কাম বনবোৰ এবাৰত আপোনাৰ নহ'ব পাৰে বাকী সকলো দিশত শুভ আজি বিবাহিতসকলে প্ৰিয়জনৰ পৰা কিবা উপদেশ লাভ কৰিব প্ৰিয়জনে কিবা আপোনাক উপদেশ দিনটোত দিয়া দেখা যাব বিদ্যাত কিন্তু এই ৰাখি ব্যক্তিসকলে নিজৰ মতে পঢ়া শুনা কৰা দেখা যাব বাকী শুভ সংখ্যা আজিৰ বাবে থাকিব পাঁচ আৰু শুভ ৰং হ'ব সেউজীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব বৃচিক ৰাখি বৃচিক ৰাখি ব্যক্তিসকলে আজি জিৰণি লোৱাটো অকণমান ভাল হ'ব কিয়নো বিগত দিনত আপোনাৰ পৰিশ্ৰম আৰু কাম বনৰ বোজা বৃদ্ধি পাইছিল যাৰ বাবে আজি জিৰণি লোৱাটো আপোনাৰ বাবে ভাল হ'ব আজি পুৰণা বন্ধুৰ আগমনৰ সম্ভাৱনা দেখা গৈছে পুৰণা বন্ধুৰ সৈতে আপোনাৰ আজি যোগাযোগ হ'ব আৰ্থিকভাৱে আপুনি ক'ৰবাত যদি ধন ইনভেষ্ট কৰে তেতিয়াহ'লে আপোনাৰ ধন সুৰক্ষিত স্থানত আজি লাভ হ'ব পঢ়া শুনাত আজি ঘৰৰ মতে আপুনি পঢ়িব লাগিব বিশেষকৈ ঘৰৰ কোনোবা সদস্যৰ মতে আপুনি পঢ়া শুনা কৰিব লাগিব পিতৃ মাতৃয়েও কিবা কথাত আপোনাক খং কৰিব পাৰে গতিকে পিতৃ মাতৃৰ কথা শুনাটো আপোনাৰ বাবে ভাল হ'ব নহ'লে খং ৰাগ বেছিকৈ কৰিব কিন্তু জীৱনত কি কৰিব কি নকৰিব এনেধৰণৰ পৰিকল্পনা এনেধৰণৰ চিন্তা চৰ্চাও আপোনাৰ মনত চলি থাকিব খেলা ধূলা কৰাও দেখা যাব দিনটোত আজি অকণমান সময় হ'লেও আপুনি খেলা ধূলা কৰিব লাগিব পিতৃ মাতৃয়ে আপোনাক আজি সদ উপদেশ দিব প্ৰেম সম্বন্ধৰ ক্ষেত্ৰৰ ফালৰ পৰাও সুখ সমৃদ্ধিৰে আজি দিনটো পাৰ হ'ব বিশেষকৈ প্ৰেমত আজি নতুন খবৰ লাভ কৰিব আজিৰ দিনটোত টেকনিক ব্যৱহাৰ কৰি এওঁলোকে নিজৰ কাম বনবোৰ কৰা দেখা যাব যিকোনো কাম যিকোনো কথা এওঁলোকে টেকনিকৰে কোৱা আৰু কৰা দেখা যাব নতুন কথাও আপুনি জানিব আৰু শিকিব পাৰিব বিশেষকৈ ক'ৰবাত ছেমিনাৰ নতুবা অন্য ক'ৰবাৰ পৰা নতুন নতুন কথা আজিৰ দিনটোত জানিব আৰু শিকিব পাৰিব বাকী সকলো দিশত শুভ আজিৰ দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব হাত আৰু শুভ ৰং হ'ব ক্ৰীমবৰণীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব ধনুৰাশি ধনুৰাশি ব্যক্তিসকলে আজি বাহিৰা কাম বন বেছিকৈ কৰা দেখা যাব নিজৰ ঘৰৰ কাম বনবোৰতকৈ এওঁলোকে বাহিৰা কাম বনবোৰ খেলা ধূলা নতুবা অন্য কিবা কামত ব্যস্ত থকা দেখা যাব শৰীৰ আপোনাৰ সুস্থ সবল হৈ থাকিব বৰ বিশেষ আপুনি শাৰীৰিক চিন্তা কৰাৰ কোনো আজি প্ৰয়োজন নাই কিন্তু আজি বাঢ়ি বিশেষকৈ আনে কৰা কাম বনবোৰৰ প্ৰতি আপোনাৰ আকৰ্ষণ বাঢ়িব আনে যি কৰে আপোনাৰ হয়তো সেই কাম বনবোৰ কৰিবলৈ ইচ্ছা যাব আজিৰ দিনটোত যিকোনো কাম ভালদৰে চিন্তা চৰ্চা কৰি কৰাটো আপোনাৰ বাবে বিশেষ লাভপ্ৰদায়ক হ'ব ঘৰুৱা ক্ষেত্ৰত আপুনি প্ৰয়োজনতকৈ বেছি অংশগ্ৰহণ ঘৰৰ কাম বনত কৰিব লাগিব গতিকে ঘৰতে দিনটো আপোনাৰ বেছি সময় পাৰ হ'ব অমনোযোগিতাৰে কাম কৰিলে আপোনাক ঘৰৰ কোনোবা ব্যক্তিয়ে কিবা কথা শুনাব পাৰে গতিকে গুৰুত্ব ৰাখিব কৰ্মক্ষেত্ৰত আপুনি কোনোবা অচিনাকি ব্যক্তিৰ পৰাও সহায় লাভ কৰিব কিন্তু এই ৰাখিৰ ব্যক্তিসকলৰ সম্বন্ধত সকলোৰে সৈতে মধুৰতা আহিব সকলোৱে আপোনাক আজি ভাল পাব আপোনাৰ ব্যক্তিত্বৰ বাবে সমাজত আপুনি লোকপ্ৰিয় আজিৰ দিনটোত হৈ পৰিব জীৱনসংগীয়ে কিবা গোপনীয় কথা আজি আপোনাক পোৱা দেখা যাব পঢ়াত কিন্তু বৰ বিশেষ এওঁলোকৰ মন নাথাকিব যেতিয়াই পঢ়িব পঢ়িব তেতিয়াই কিবা নহয় কিবা কথা নতুবা কিবা নহয় কিবা কামে পঢ়াৰ পৰা অকণমান দূৰত্ব বঢ়াব কিন্তু খুব চাফ চিকুণ খুব পৰিপাটি হৈ থকা এই ধনুৰাশি ব্যক্তিসকলক আজি দেখা যাব বাকী শুভ সংখ্যা আজিৰ বাবে থাকিব চাৰি আৰু শুভ ৰং হ'ব ধোঁৱা বৰণীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব মকৰ ৰাশি মকৰৰাশি ব্যক্তিসকলে আজি প্ৰিয়জনৰ সৈতে লগ হৈ কিবা ভৱিষ্যতৰ পৰিকল্পনা কৰা দেখা যাব ভৱিষ্যতে কি কৰিব ক'ত যাব কি নকৰিব এনেধৰণৰ পৰিকল্পনা আজি প্ৰিয়জনৰ সৈতে লগ হৈ কৰা দেখা যাব আজি মনত ভক্তিভাৱ বৃদ্ধি পাব সকলোকে শ্ৰদ্ধা ভক্তি আজিৰ দিনটোত কৰা দেখা যাব আজি এই ৰাখি ব্যক্তিসকলৰ সামাজিক উৎসৱ পাৰ্বণত অংশগ্ৰহণ কৰাৰ যোগো আজি দেখা যাব আজিৰ দিনটোত এনে কোনো ব্যক্তিক লগ পাব যি ব্যক্তিক লগ পোৱাৰ ফলত আপোনাৰ মনোবল বাঢ়িব কাম কৰাৰ ইচ্ছা বাঢ়িব গতিকে তেনেধৰণৰ কোনো ব্যক্তিক লগ পোৱাৰ সম্ভাৱনাও যথেষ্ট আছে প্ৰেমৰ ক্ষেত্ৰত আপুনি নিজৰ মনৰ মতে চলিব নোৱাৰিব প্ৰিয়জনৰ মতেহে আপুনি আজি প্ৰেম সম্বন্ধত কথাবোৰ শুনিব লাগিব ইৰাশী ব্যক্তিসকলৰ নতুন নতুন উদ্যোগ নতুন নতুন কামৰ প্ৰতিও আজি আকৰ্ষণ বাঢ়িব বিশেষকৈ ব্যৱসায় কৰাৰ আজি মন কিছু এওঁলোকৰ বৃদ্ধি পাব আৰু একান্তভাৱে ক'ৰবাত কিছু সময় এওঁলোকে অতিবাহিত কৰাও দেখা যাব আৰু আনে কি কয় কি নকয় সেইবোৰ চিন্তা নকৰি নিজৰ মতে এওঁলোকে চলা দেখা যাব নিজে যি ভাল পায় সেইটোহে এওঁলোকে কৰা দেখা যাব বিবাহিতসকলৰ আজি ঘৰত নতুন কিবা সম্পত্তি নতুবা নতুন কিবা খবৰৰ আগমন হ'ব আজিৰ দিনটোত যিমান পাৰে নিচাযুক্ত দ্ৰব্য সেৱন কৰাৰ যদি অভ্যাস আছে সেই অভ্যাস ত্যাগ কৰক নহ'লে তেনেক্ষেত্ৰত খৰচ আপুনি ভবাতকৈ যথেষ্ট বাঢ়িব কিন্তু একেটা কাম আপুনি পূৰ্বতে যিমান সময় লাগিছিল কৰোঁতে আজি তাতকৈ কম সময়ৰ ভিতৰত তেওঁলোকে সেই কাম মনবোৰ শেষ কৰা দেখা যাব অৰ্থাৎ কৰ্মক্ষেত্ৰত তেওঁলোকৰ ক্ষীপ্ৰতা আহিব বাকী শুভ সংখ্যা আজিৰ বাবে থাকিব চাৰি আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব কুম্ভৰাশি কুম্ভৰাশিৰ ব্যক্তিসকলৰ মনত আজি বিভিন্ন ধৰণৰ চিন্তা চলি থাকিব গতিকে বিভিন্ন চিন্তাই আপোনাৰ মনত চঞ্চলতাবাদী বৃদ্ধি কৰিব কিন্তু দিনটোৰ আৰম্ভণি আপোনাক খুব আজি সুন্দৰভাৱে হ'ব যাৰ বাবে দিনটো যেতিয়া আৰম্ভ খুব সুন্দৰ হ'ব তেতিয়া গোটেই দিনটো আপোনাৰ লাভদায়ক আৰু আনন্দদায়কভাৱেই পাৰ হ'ব আজি সৰু সুৰা ব্যৱসায়িকসকলৰ লাভৰ পৰিমাণ খুব বেছি দেখা গৈছে আৰু আনৰ উপদেশত আজি আপোনাৰ ধন লাভ হ'ব গতিকে কোনোবা ব্যক্তিৰ যদি আপুনি সৰু হ'লেও উপদেশ মানি চলে তেতিয়াহ'লে আপোনাৰ ধন লাভ ধন প্ৰাপ্তিত সহায় হ'ব উৎসাহ উদ্দীপনা বাঢ়িব শাৰীৰিক বলাবলো আজি বৃদ্ধি পাব কিন্তু ঘৰৰ সৰু হ'লেও কিবা চিন্তা আপোনাৰ মনত চলি থাকিব প্ৰেম সম্বন্ধত সঁচা প্ৰেমৰ পৰা কিছু আজি দূৰত থকা দেখা যাব গতিকে সঁচা প্ৰেম আজি আপুনি লাভ নকৰিব কিন্তু এই ৰাখি ব্যক্তিসকলে আজি ডাঙৰৰ পৰা ঘৰত কিবা শিকিব পাৰিব অৱশ্যে আজি ক'ৰবাৰ পৰা নিমন্ত্ৰণ প্ৰাপ্তিৰো বিশেষ যোগ দেখা গৈছে কোনোবা ব্যক্তিয়ে আপোনাক আজিৰ দিনটোত নিমন্ত্ৰণ দিব আজৰি সময়ত এই ৰাখি ব্যক্তিসকল কোনো ব্যক্তিৰ সৈতে আজি লগ হ'ব নিবিচাৰে অকলে একান্তভাৱে সময় পাৰ কৰা দেখা যাব ৰাতিপুৱাৰ ভাগতে যদি ক'ৰবাত যাবলগীয়া থাকে অকণমান পলম হ'ব পাৰে ৰাতিপুৱা শুই উঠাটো হয়তো আপোনাৰ আজি কিছু পলম হ'ব পাৰে বাকী সকলো দিশত শুভ আজি দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব এক আৰু শুভ ৰং হ'ব কমলা লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব একেবাৰে শেষত মীনৰাশি লৈ আছোঁ মীনৰাশিৰ ব্যক্তিসকলে আজি কিছু জিৰণি ল'বলৈ এওঁলোকৰ ইচ্ছা যাব অৱশ্যে ৰাতিৰ সময়ত আপোনাৰ আজি ধন প্ৰাপ্তিৰ প্ৰবল সম্ভাৱনা আছে দিনটোৰ শেষৰ ভাগত আপোনাৰ আজি ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা ধনৰ আগমন হ'ব আজি যিকোনো পৰিকল্পনা যিকোনো কাম বন কৰাৰ পূৰ্বতে আপুনি পৰিকল্পনা কৰাটো ভাল হ'ব পৰিকল্পনা কৰা কামহে আপোনাৰ হৈ উঠিব পৰিকল্পনা নকৰিলে কাম বনবোৰ অকণমান সাল সলনি হ'ব খেলি মেলি হ'ব কিন্তু আনক সহায় কৰিবলৈ আপোনাৰ ইচ্ছা যাব প্ৰিয়জনক পৰ্যাপ্ত সময় দিব নোৱাৰাৰ বাবে প্ৰিয়জনে আজি খং কৰাও দেখা যাব কৰ্মক্ষেত্ৰত আপোনাৰ ওপৰত আজি প্ৰেছাৰ থাকিব গতিকে আনৰ প্ৰেছাৰত আনৰ জোৰত আপুনি কাম বন কৰিব লাগিব কিন্তু এই ৰাখিৰ যিসকল বিবাহিত ব্যক্তি তেওঁলোকৰ দিনটো আজি ঘৰত মাংগলিক কাৰ্যৰে আৰম্ভ হ'ব তেওঁলোকৰ ঘৰত নতুন কিবা মাংগলিক কাৰ্য চলি থকা দেখা যাব কিবা নহয় কিবা বয় বস্তু আপুনি আজি ক্ৰয় কৰিব লাগিব ঘৰৰ বাবেই হওক নিজৰ ব্যক্তিগত বাবেই হওক আপুনি আজি কিবা বয় বস্তু ক্ৰয় কৰিব লাগিব বিদ্যাত আজি নিজৰ বিষয়তকৈ আনৰ বিষয়েহে পঢ়িবলৈ আপোনাৰ মন যাব গতিকে বাহিৰা কিতাপ বেলেগ কিতাপ পঢ়িবলৈ মন যাব আপোনাৰ পাঠ্যপুথি হয়তো পঢ়িব সিমান ইচ্ছা নাযাব পাৰে কিন্তু মনেৰে এবাৰ যি কৰিম বুলি ভাবে সেই কাম মনবোৰ এওঁলোকে শেষ কৰিহে এৰা দেখা যাব অন্তিম সময়লৈকে সেই কাম বনবোৰৰ চেষ্টা কৰি থকা দেখা যাব বাকী শুভ সংখ্যা আজিৰ বাবে থাকিব আঠ আৰু শুভ ৰং হ'ব নীলা লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক তাৰে কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ